লাচিত মিলনৰ ভাইৰেল অডিঅ'ৰ নতুন মোড়। টিফু আৰক্ষীয়ে সোধপোছ কৰিলে আটাছৰ ভাৰপ্ৰাপ্ত সভাপতি বসন্ত গগৈ। ভৱেশ কলিতাৰ ঘনিষ্ঠ জিতু দাসকো তলব টিফু আৰক্ষীৰ। ৰহস্য ঘন হৈ পৰিছে পলাতক অৱস্থাত থকা আটাছু সভাপতি মিলন বুঢ়াগোহাঁই আৰু হঠাৎ বিজেপিৰ উঠি ৰজা বহিৰজা হোৱা লাচিত গগৈৰ মাজৰ ভাইৰেল অডিঅ'ৰ ঘটনা। বিজেপি নেতা লাচিত গগৈক লৈ সোমবাৰে সোণাৰীৰ বাসগৃহত অভিযান চলাৰ পিছতে মঙলবাৰে ডিফু আৰক্ষী থানাত হাজিৰ হ'ল বসন্ত গগৈ। ভাইৰেল অডিঅ'ৰ পিছতে আটাছুৰ কেন্দ্ৰীয় সমিতিয়ে বসন্ত গগৈক দিছিল আটাছুৰ ভাৰপ্ৰাপ্ত সভাপতিৰ দায়িত্ব। ডিফু থানাই আমাক এইকাৰণে নিমন্ত্ৰণ জনাইছিলে, মাতি আনিছিলে যে মিলন বৰগোহাঁই আমি কিমান দিনৰ পৰা চিনি পাওঁ, তেখেতৰ ইমান প্ৰপাৰ্টি কেনেকৈ হৈছে, কি ধৰণে তেখেতে এই কেছটোত ইনভল্ভ আছে, তেখেত বৰ্তমান ক'ত আছে, তেখেতক কিবা পোৱা যাব, সেই কথাটো আমাক স্পষ্টভাৱে ছাৰে সুধিছে। আৰু আমি কৈছোঁ যে আমি তেনেকুৱা মিলন বৰগোহাঁইক আমি এতিয়ালৈকে লগ পোৱা নাই, 14-15 তাৰিখে গুৱাহাটীত আমি লগ পোৱা, তাৰপিছত আমি তেখেতক লগ পোৱা নাই। আৰু তেখেত আনহাতে লাচিত গগৈ মিলন বুঢ়াগোহাঁইৰ ভাইৰেল অডিঅ'ত ভৱেশ কলিতাৰ পিয়েক টকা দিয়াৰ কথা কৈছিল লাচিত গগৈয়ে। এই বিষয়ত ভৱেশ কলিতায়ো প্ৰকাশ কৰিছিল প্ৰতিক্ৰিয়া। আমি কেনেকৈ জানিম কোনে কাৰ লগত কি বেপাৰ কৰে, কোন এছ পিৰ ওচৰত যায়? মোৰতো ব্যক্তিগত সহায়কৰ নাম কোন? মোৰতো ব্যক্তি যিজন নাম কৰে শুনক, সেইজন মোৰ অ' এছ ডিয়ে নাই, মই শুনা পাইছোঁ অ' এছ ডি বুলি কৈছে। মন্ত্ৰীহে অ' এছ ডি থাকে, সভাপতিটো অ' এছ ডি নাথাকে। অঁ, মোৰ উইদাউট নলেজ মোৰ পিয়েক তেওঁ ওপৰত ঢকন দিব যাব, এইটোতো সাংঘাতিক কথা। খোজ লোৱাতকৈ খোজ দিয়াটো বেছি অপৰাধ এজ পাৰ ল। নিশ্চয় মই খুজিম, আৰু মই বিয়ে দুজন খুজিম, তেওঁলোকে চিনি নাপায় বোলে। মোৰ দুজনকৈ বিয়ে আছে আৰু দুইজনে আমাৰ ভদ্ৰ ল'ৰা। পিছে ভৱেশ কলিতাৰ বৰ্তমানৰ ব্যক্তিগত সহায়ক বা অতীতৰ ব্যক্তিগত সহায়ক নহ'লেও কলিতা মন্ত্ৰী হৈ থাকোঁতে কলিতাৰ হুঁৱে বাবে থকা ঘনিষ্ঠ জিতু দাসক তলব কৰিছে ডিফু আৰক্ষীয়ে। থানাত হাজিৰ নহ'লে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিব জিতু দাসক। জানিব পৰা মতে ভৱেশ কলিতা মন্ত্ৰী হৈ থাকোঁতে জিতু দাসৰ বাবে দলীয় কাৰ্যকৰ্তাও কাষ চাপিব পৰা নাছিল ভৱেশ কলিতাৰ। আনহাতে লাচিত মিলনৰ এই ভাইৰেল অডিঅ'ৰ অন্তৰালত বহু আপত্তিজনক তথ্য লাভ কৰিছে আৰক্ষীয়ে। বোকাজানৰ দুজন পৰ্টেলৰ সাংবাদিককো সোধপোছ কৰিব আৰক্ষীয়ে। ক'বলৈ গ'লে লাচিত মিলনৰ ভাইৰেল অডিঅ'ৰ মূল কাহিনীত এতিয়া সংযোগ কৰিছে ইটোৰ পিছত সিটো উপকাহিনী। সকলো মিলি ইয়াৰ পৰিসমাপ্তি কিদৰে ঘটায় সেয়াহে হ'ব লক্ষণীয়। হানসেং কোঁৱৰ আৰু নিৰ্মল থাপাৰ সহযোগত ৰাজু বৰুৱা, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।